হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, মইতো ইনষ্টাগ্ৰাম একাউণ্ট হয়, ফ'ল' কৰি ল'ব। বলক তেতিয়াহ'লে আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। বৰ্তমান ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা অঞ্জলি ধাৰাবাহিকখনৰ অঞ্জলি ল'ৰা মইনা চৰিত্ৰত অভিনয় কৰা অভিনেতাজন কোন হয়? অঞ্জলি ল'ৰা মইনা ৰিয়েল লাইফত অঞ্জলি ভায়েক হয় নেকি? তেওঁ ঘৰ ক'ত? সকলোবোৰ কথা এই ভিডিঅ'টোত ক'ম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। অঞ্জলি ধাৰাবাহিকখনত অভিনয় কৰা অঞ্জলি ল'ৰা মইনা প্ৰকৃত নাম হৈছে অজান আকাশ কাশ্যপ। তেওঁ নিক নেম হৈছে গুডু। তেওঁ জন্ম হৈছিল দেৰগাঁৱত, বৰ্তমান তেওঁ মুম্বাইত থাকে। অজান আকাশ কাশ্যপৰ মাকৰ নাম হৈছে জোনমণি দেৱী। তেওঁ হাইট আৰু ৱেটৰ কথা ক'বলৈ গ'লে তেওঁ হাইট হৈছে 5.7 ইঞ্চি আৰু ৱেট হৈছে 58 কেজি এপ্ৰক্স। তেওঁ প্ৰফেশ্যন হৈছে এক্টিং আৰু ডেন্সিং। তেওঁ অভিনয় কৰা প্ৰথমখন ধাৰাবাহিক হৈছে অঞ্জলি। ইয়াৰ উপৰিও তেওঁ অসমীয়া ভালেকেইটা ভিডিঅ' চঙত অভিনয় কৰিছে। অজান আকাশ কাশ্যপৰ শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ গ'লে তেওঁ ভৱন কলেজৰ পৰা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। তেওঁ ৰিলেশ্যনৰ কথা ক'বলৈ গ'লে তেওঁ বৰ্তমান ছিংগল আছে। অঞ্জলি আৰু মইনাৰ ৰিয়েল লাইফৰ সম্পৰ্কৰ কথা ক'বলৈ গ'লে তেওঁলোক ৰিয়েল লাইফত ভাল বন্ধুত্ব হয়। ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰি দিব। আজিলৈ বাই বাই। মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি মোৰ।